এই মুহূৰ্তত আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো। টকিঅ' অলিম্পিকত ভাৰতক প্ৰতিনিধিত্ব কৰা লাভলীনা বৰগোহাঁই সমৰ্থনত শাসক বিৰোধী সকলো বিধায়কে গুৱাহাটীত এক চাইকেল ৰেলীত অংশগ্ৰহণ কৰিছিল। এই চাইকেল ৰেলীৰ সময়ত মুখ্যমন্ত্ৰীৰ লগতে আন বহু বিধায়ক আছিল আৰু তেওঁলোকে কোভিড প্ৰটকল নমনাৰ অভিযোগ উত্থাপিত হৈছিল। মাস্ক তেওঁলোকে পৰিধান কৰা নাছিলে। এই সমগ্ৰ বিষয়ক যি বিতৰ্কৰ সূচনা হৈছিলে, সেই বিতৰ্কক লৈ আজি উত্তৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো লাভলীনাৰ সমৰ্থনত বাহিৰ কৰা চাইকেল ৰেলীক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। সামাজিক মাধ্যমত এই ভিডিঅ' আৰু ফটোগ্ৰাফ ভাইৰেল হৈ পৰিছিলে য'ত মাস্ক পৰিধান কৰা নাছিলে, কেইবাগৰাকীও মন্ত্ৰী, স্বয়ং মুখ্যমন্ত্ৰী আৰু একাংশ বিধায়কে মাস্ক পৰিধান কৰা নাছিলে। আৰু ইয়াক লৈ মুখ্যমন্ত্ৰীয়ে কৈছে, উত্তৰ দি কৈছে যে প্ৰথমবাৰৰ বাবে শাসক বিৰোধীয়ে একেলগে ভাল কাম কৰিছে। এয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে। আৰু এই কামক যিসকলে সমালোচনা কৰিছে তেওঁলোকক উত্তৰ দিবলৈ তেখেতৰ ওচৰত ভাষা নাই বুলি উল্লেখ কৰিছে। লাভলীনাৰ সমৰ্থনত যি বুধবাৰে চাইকেল ৰেলী গুৱাহাটীত বাহিৰ কৰা হৈছিলে য'ত শাসক বিৰোধী উভয় পক্ষৰ বিধায়কে চাইকেল ৰেলীত অংশগ্ৰহণ কৰিছিলে, সেই সময়ত তেওঁলোকৰ বহুতে মাস্ক পৰিধান কৰা নাছিলে। এই বিষয়টোক লৈ সামাজিক মাধ্যমত প্ৰশ্ন উত্থাপিত হৈছিলে, সাধাৰণ জনতাই প্ৰশ্ন কৰিছিলে, সাধাৰণ লোকে যদি মাস্ক পৰিধান নকৰাকৈ ৰাজপথলৈ যায় তেওঁলোকৰ ফাইন কটা হয়, তেওঁলোকক আৰক্ষীয়ে প্ৰহাৰ কৰে। আৰু সেই মুহূৰ্ততে যেতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী, বিধায়কসকলে, জনপ্ৰতিনিধিসকলে এইদৰে মাস্ক পৰিধান নকৰাকৈ গুৱাহাটীৰ ৰাজপথত চাইকেল চলাইছিলে, ইয়াক লৈ সামাজিক মাধ্যমত যথেষ্ট চৰ্চা হৈছিলে। আৰু আজি সাংবাদিকে, টাইমেটৰ সাংবাদিকে এই প্ৰশ্নটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কৰিছিলে যে আপোনালোকে যেতিয়া চাইকেল চলাইছিলে মাস্ক পৰিধান কৰা নাছিলে, ইয়াক লৈ একাংশ লোকে সমালোচনা কৰিছে। ইয়াৰ উত্তৰত কৈছে যে শাসক বিৰোধীয়ে প্ৰথমবাৰৰ বাবে একেলগে ভাল কাম কৰিছে আৰু এনেকুৱা কামক যিসকল ব্যক্তিয়ে সমালোচনা কৰিছে তেওঁলোকক, সমালোচনা কৰা লোকসকলক উত্তৰ দিবলৈ মুখ্যমন্ত্ৰীৰ ওচৰত ভাষাৰ অভাৱ হৈছে। আমি আপোনালোকক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই প্ৰতিক্ৰিয়া এই মুহূৰ্তত দেখুৱাই লৈছো। কিয় এই ইমান ডাঙৰ এটা ঘটনা হৈছে আৰু অসমত প্ৰথমবাৰৰ বাবে বিৰোধী, শাসকীয় চবেই মিলি ইমান এটা ভাল কাম কৰিছে, এইটো যোনে সমালোচনা কৰিছে মই কি ক'ম আৰু, মোৰ ভাষা নাই আৰু তেওঁলোকৰ প্ৰতি কোনো। এই ইমান ডাঙৰ এটা ঘটনা হৈছে আৰু অসমত প্ৰথমবাৰৰ বাবে বিৰোধী, শাসকীয় চবেই মিলি ইমান এটা ভাল কাম কৰিছে, এইটো যোনে সমালোচনা কৰিছে মই কি ক'ম আৰু, মোৰ ভাষা নাই আৰু তেওঁলোকৰ প্ৰতি কোনো। কিয় এই ইমান ডাঙৰ এটা ঘটনা হৈছে আৰু অসমত প্ৰথমবাৰৰ বাবে বিৰোধী, শাসকীয় চবেই মিলি ইমান এটা ভাল কাম কৰিছে, এইটো যোনে সমালোচনা কৰিছে মই কি ক'ম আৰু, মোৰ ভাষা নাই আৰু তেওঁলোকৰ প্ৰতি কোনো। মুখ্যমন্ত্ৰীৰ মন্তব্য শুনিলে, মুখ্যমন্ত্ৰীক আজি প্ৰশ্ন কৰা হৈছিলে যে চাইকেল ৰেলীত আপোনালোকে মাস্ক পৰিধান কৰা নাছিলে আৰু ইয়াক লৈ সাধাৰণ লোকসকলে সামাজিক মাধ্যমত প্ৰশ্ন উত্থাপিত কৰিছে, আপোনালোকক সমালোচনা কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে প্ৰথমবাৰৰ বাবে ইমান এটা ডাঙৰ কাম হৈছে, ইমান এটা ভাল কাম হৈছে য'ত শাসক বিৰোধী সকলো একেলগ হৈ লাভলীনা বৰগোহাঁইক সমৰ্থনত তেওঁলোকে চাইকেল ৰেলী বাহিৰ কৰিছে। আৰু এই কামক যদি কোনোবাই সমালোচনা কৰিছে, যিসকলে সমালোচনা কৰিছে তেওঁলোকক মুখ্যমন্ত্ৰীৰ উত্তৰ, মুখ্যমন্ত্ৰীয়ে কৈছে যে সেইসকলক তেওঁ উত্তৰ দিবলৈও ভাষা নাই, ভাষাৰ অভাৱ হৈছে। আমি পুনৰবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আপোনালোকক দেখুৱাই দিছো। কিয় এই ইমান ডাঙৰ এটা ঘটনা হৈছে আৰু অসমত প্ৰথমবাৰৰ বাবে বিৰোধী, শাসকীয় চবেই মিলি ইমান এটা ভাল কাম কৰিছে, এইটো যোনে সমালোচনা কৰিছে মই কি ক'ম আৰু, মোৰ ভাষা নাই আৰু তেওঁলোকৰ প্ৰতি কোনো। এই ইমান ডাঙৰ এটা ঘটনা হৈছে আৰু অসমত প্ৰথমবাৰৰ বাবে বিৰোধী, শাসকীয় চবেই মিলি ইমান এটা ভাল কাম কৰিছে, এইটো যোনে সমালোচনা কৰিছে মই কি ক'ম আৰু, মোৰ ভাষা নাই আৰু তেওঁলোকৰ প্ৰতি কোনো। কিয় এই ইমান ডাঙৰ এটা ঘটনা হৈছে আৰু অসমত প্ৰথমবাৰৰ বাবে বিৰোধী, শাসকীয় চবেই মিলি ইমান এটা ভাল কাম কৰিছে, এইটো যোনে সমালোচনা কৰিছে মই কি ক'ম আৰু, মোৰ ভাষা নাই আৰু তেওঁলোকৰ প্ৰতি কোনো। এই ইমান ডাঙৰ এটা ঘটনা হৈছে আৰু অসমত প্ৰথমবাৰৰ বাবে বিৰোধী, শাসকীয় চবেই মিলি ইমান এটা ভাল কাম কৰিছে, এইটো যোনে সমালোচনা কৰিছে মই কি ক'ম আৰু, মোৰ ভাষা নাই আৰু তেওঁলোকৰ প্ৰতি কোনো।